কি কথা প্লিজ কই দিলে মই ইউসৰ মিছুলিয়া হৈ যাম অপততা পাখি বৰ ঠুনুগা হে হে ইমানো বেছি ওপৰলৈ উৰি নাযাবা যাতে পাখি দুখন ভাগি তলত পৰিলে বেছিকৈ কষ্ট পোৱা বাস্তৱৰ লগত যুঁজিবলৈ মনত শক্তি আনা দেউতাৰ চকুজুৰিৰ পৰা মিছাটো লুকাবলৈহে মোক শক্তি লাগে ৰাজবুৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত